যিবোৰ কাম কৰিছিলোঁ আৰাধনাত এইখন ঘৰৰ মানুহৰ ওচৰত হেয় প্ৰতিপন্ন কৰিবলৈ কৰিছিলোঁ আৰু তোমাৰ উদ্দেশ্যও সেই একেটাই তোমাক যেনেকৈ এইখন ঘৰৰ সা সম্পত্তি লাগে মোকো তেনেকৈ মোৰ দাদাৰ সম্পত্তিখিনি লাগে অৱন্তিকা আকৌ অৱন্তিকাৰ ফোন কথাটো মই উলিয়াবই লাগিব মা বাৰে বাৰে ক্ষমা কৰি আছো এইটো নহয় যে সদায় ভুল কৰি যাবা কিন্তু মই কি কৰিলোঁ এই মা কৰিব বুলি তুমি মজিয়াত মিঠাতেল পেলাই থোৱা নাছিলা কি বুঢ়া হেনো মৰিল ভালেই হ'ল দিয়া বুঢ়া ওপৰলৈ যোৱাৰ বয়সো হৈছিল বিদ্যুৎ মিচিয়ৰিবা মই কিবা মিছা কথা কৈছো নেকি মই ফাইলটো চালো তই কামটো ভালেই কৰিছ আমি মিটিং এখন দি কথাবোৰ ডিছকাছ কৰিব লাগিব কেনেকে কি কৰিব পৰা যায় হা ঐ ইমান দেৰি কাম কৰিলোঁ যেতিয়া এটা কাম কৰোঁ দুইটাই ফাৰ্ষ্ট ক্লাছ চাহ একাপ একাপ খাই আহোঁগৈ বল কিয় ইয়াত চাহ নাপায় নেকি ৰহ মই চিবুক কৈ দিওঁ নাই নাই নালাগে নালাগে এই সৰু গিলাচত এঢুক চাহ খালে মোৰ ডিঙিটো নিতি দিব এটা কাম কৰোঁ মই বাহিৰতে খাই আহোঁগৈ যা সোনকালে নাহিবি আকৌ কিয় তই থাকিলে মোৰ আৰু কাম কৰা নহ'ব হা মই থাকিলে তোৰ কাম কৰা নহয় ন আৰু তোৰ যদি এই আৰাধনা থাকিলেহেঁতেন নহয় তেতিয়া তোৰ বেছি কাম কৰা নহ'লেহেঁতেন চোৰা কে দিল মেৰা গৰিয়া চলি আছো দে আৰু জীয়াই থাকিব লাগে কাৰণে জীয়াই আছো তেনেকৈ কিয় কৈছো ঠিকেইটো কৈছো আৰু এইবোৰ কথা বাদ দে তই এটা কথা কচোন তোৰ এই সৰু কাণৰ বন্ধুজনলৈ আজি কেলে মনত পৰিলে তই মোক সহায় এটা কৰি দিব লাগে কি সহায় লাগে অৱন্তিকা নামৰ ছোৱালী এজনী আছে তাইৰ ডিটেইলছটো মোক দিব লাগে মানে তাই ক'ত থাকে কি কৰে সেইবোৰ কিন্তু তোক এইবোৰ কিয় লাগে কথা আছে আজি মই তোক ফোন নাম্বাৰ আৰু ফটোখন দি পঠিয়াম তই তাইৰ ডিটেইলছটো উলিয়াই মোলৈ পঠিয়াই দিবি ঠিক আছে হ'ব দে ৰাজ মই উলিয়াইহে এৰিম তুমি ৰাতি ফোনত কথা পতা অৱন্তিকা নামৰ ছোৱালীজনী আচলতে কোন আৰু তাইৰ লগত তোমাৰ কি সম্পৰ্ক আছে অ' কথাৰ গুৰি মানে ক'ৰবাত ভালেই হৈছে এইবাৰ মই জুইকুৰা নজ্বলোৱাৰ আগতে দুকুৰা জুই জ্বলিছে এতিয়া মাত্ৰ জুইকুৰাত ঘিউ ঢলাৰহে কথা দেউতা সেইবোৰ কি হৈ আছে মোৰ লগত যাকে আপোন বুলি ভাবোঁ সেয়াই দেখোন মোৰ লগত বিশ্বাসঘাতকতা কৰে বৰ অশান্তিত আছোঁ দেউতা শান্তিত অকণমানো উশাহ ল'ব পৰা নাই চাৰিওৰ ফালৰ বতাহবোৰ যেন প্ৰদূষিত হৈ গৈছে মোৰ লগত কি হৈ আছে কি হ'ব গৈ আছে একোৱেই বুজি পোৱা নাই ভয় লাগিছে দেউতা চকুৰ পলকতে যদি সকলোবোৰ শেষ হৈ যায় আৰু মই যদি একোৱে কৰিব নোৱাৰোঁ তেতিয়া মোৰ কি হ'ব মই তোমাৰ লগত সদায় আছোঁ তুমি যেতিয়াই মোক বিচাৰা তেতিয়াই পাবা মাত্ৰ এটা কল কৰিবা ৰাস্তাক আজি মই লগ কৰিবলৈ যাব লাগিব তেওঁক লগ পালেহে মনটো কিবা এটা মুকলি মুকলি লাগে নহ'লে যেন এনেকুৱা লাগে উশাহ থাকিও যেন মই জীয়াই থকা নাই অ কোৱাচোন অঁ হা পিহি এক মিনিট মই তোমালৈ পিছত কৰি আছোঁ ৰ'বা নীলা ইমান আনন্দত আহিছা যেতিয়া নিশ্চয় কিবা ভাল খবৰ আনিছা ভাল খবৰ মানে বহুতেই ভাল খবৰ মানে আমি যিখন খেল খেলি আছোঁ অঁ আমি নজনাকে আৰু এখন খেল চলি আছে আৰু এখন খেল মানে সন্দেহৰ খেল সন্দেহৰ খেল চাওক পেহী আমিতো ৰাজৰ মনতহে আৰাধনাৰ প্ৰতি সন্দেহৰ সৃষ্টি কৰাইছো অঁ কিন্তু এতিয়া দুফালে দুকুৰা জুই জ্বলিব ধৰিছে কি ক'ব খুজিছা তুমি ভালকৈ কোৱা না মোক বুজাই পেলাই এফালে ৰাজেও আৰাধনাক সন্দেহৰ চকুৰে চাইছে আৰু আনফালে
আরাধনায়ও রাজক সন্দেহর চকুরে চাইছে। আরাধনায় রাজক? অনিরুদ্ধ নামৰ লৰাটোৰ কাৰণে ৰাজ আৰু আৰাধনাৰ জীৱনত যেনেকৈ ধুমুহা এজাক চলি আছে, ঠিক তেনেকৈ অৱন্তিকা নামৰ ছোৱালী এজনীৰ কাৰণে ঘূৰণি বতাহৰ সৃষ্টি হৈছে। অৱন্তিকাৰ কাৰণে আৰাধনাই ৰাজক সন্দেহ কৰিছে। কি? দুইটাই বোলে ৰাতি ৰাতি কথা পতা আৰাধনাই নিজ কাণেৰে শুনিছে, সেইকাৰণে তাইৰ মনতো সন্দেহৰ সৃষ্টি হৈছে। আচ্ছা, কথা তাৰ মানে সেইটো। এতিয়াহে খেলখন জমিব। ইহঁতে ইটোৱে সিটোক সন্দেহ কৰি কাজিয়া লাগি থাকিব আৰু আমি সেই কাজিয়া চাই চাই আমেজ লৈ থাকিম। বঢ়িয়া লাগিব। ইফালে ৰজা ৰাণী, আনফালে সতিনী। এতিয়া কথা হ'ল, ৰজা বা ডাঙৰ ৰাণীৰ লগতেই থাকে নে সৰু ৰাণীৰ লগতেই থাকে? ডাঙৰ ৰাণীক বান্ধি সজাই সৰু ৰাণীৰ লগত থাকিব আকৌ? বান্ধিয়ে আকৌ কান্দি কান্দি নিজৰ কপালখনকে দুখ দি থাকিব। হেল্ল', অঁ কোৱা, কেইটা বজাত যাব লাগিব? ঠিক আছে, ক'ত লগ পাম? অ'কে দিয়া, মই সোনকালে পাই যাম। বাই। তুমি ঠিকেই কৈছা, আমি তেনেকেই কৰিব লাগিব, মানে সাপো মৰক লাঠিও নাভাগ। এতিয়ালৈকে যিখিনি কাম কৰি আছো সেইখিনি আমাৰ মতেই হৈ আছে, আগলৈও যাতে তেনেকুৱাই হৈ থাকে। দুয়োজনে ইমানকৈ কি কথা পাতিছা? নাই বৌ, এনেই ঘৰুৱা ইটো সিটো আৰু। বহা, তুমিও বহা আমাৰ লগত। মা, কাইলৈ অইন আহিব। মই ভাবিছোঁ বজাৰলৈ গৈ তাৰ ভাল পোৱা দুটামান বস্তু লৈ আহোঁ মই। অঁ, যাবা আকৌ? ময়ো যাওঁ নেকি, মোৰো কিবা দুটামান কিনিব লগা আছে। হয় নেকি? দুয়োজনী তেনেহ'লে একেলগে যাব পাৰিবা। আৰু এই কালিলৈ অইনক আনিবলৈ কোন যাব? অইনক আনিবৰ কাৰণে এওঁৱে যাব মা। হয় নেকি? কাইলৈ অয়ন আহিব নেকি? অঁ অঁ। তুমি আৰু কি কৰিলা? অন্ধ নেকি? চকু দুটাৰে একো নেদেখা? তুমি পগলা হৈছা নেকি? কি কৰিছা এইবোৰ? তুমি পাহৰি নাযাবা নীলা, তাই এগৰাকী এডভকেট। কিবা এটা কেছ ফাইল কৰি দিলে কি কৰিবা? তাই যদি মোৰ ওপৰত কেছ কৰে, ময়ো ওলোটাই তাইৰ ওপৰত কেছ কৰিম। মই ক'ম আৰাধনাই মোৰ গাত গৰম চাহ পেলাই দিছে। মই নিজক বচাবৰ কাৰণে ময়ো তেনেকুৱা কৰিছোঁ। আৰু তাই এটা কেছৰ কাৰণে যিমানখিনি কৰিব, মই তাইতকৈ 10 গুণ বেছি পইচা ঢালিব পাৰিম। যিয়ে নহওক, যি কৰিলা কৰিলা, কিন্তু এনেকুৱা কাম ভৱিষ্যতে যাতে আৰু নকৰা। চোৱা নীলা, তুমি আজি বহুত ডাঙৰ ভুল কৰিছা, বহুত ডাঙৰ ভুল কৰিছা। তাইক শাৰীৰিকভাৱে নহয় মানসিকভাৱে কষ্ট দিব লাগিব, আৰু ইমান কষ্ট দিব লাগিব যাতে তাই এই ঘৰ এৰি দৌৰি পলাই যায়। বুঝিলা নে তুমি? হে ভগৱান, তুমি এয়া কিহৰ সংকেত দিছা? এনেকৈ জ্বলোৱা চাকি নুমাই যোৱাটো শুভ লক্ষণ নহয়। ভগৱাননো ইমান নিষ্ঠুৰ হ'ব লাগেনে? পৃথিৱীত ইমানবোৰ বেয়া মানুহ আছে, সেইবোৰক নিবলৈ নেদেখিলে। দাদাৰ নিচিনা ভাল মানুহ এজনকহে ইমান সোনকালে নিবলৈ পালে। নীলা, পেহী হ'ল তোমাৰ?
হৈ গ'ল, আপোনাৰ হ'লনে? মই ৰেডি। আপুনি গাড়ীত বহকগৈ, মই বেগটো লৈ গৈ আছোঁ। ঠিক আছে, তুমি আহি থাকা। বিদ্যুতে মোক শান্তিত থাকিবলৈ নিদিব নেকি? আগতেও অশান্তি পালোঁ, এই বাকী থকা দিনকেইটা অন্ততঃ শান্তিত থাকিব বিচাৰোঁ। কিন্তু এতিয়া দেখোন দুঃচিন্তাবোৰে মোক খুলি খুলিহে খাইছে, আৰু বিদ্যুৎ সি এনেই অহা নাই, সি নিশ্চয় কিবা কাৰণতহে আহিছে। মাহে, কি হ'ল, কি ভাবি আছা? নাই, একো ভবা নাই, আহ বহ। মাহে, দেউতালে বহুত মনত পৰিছে জানা, সেইকাৰণে তোমাৰ ওচৰলৈ আহিলোঁ। সেইবোৰ কথা ভাবি মনটো বেয়া কৰি নাথাকিবি অ, পঢ়া শুনাত মন দে। ভিনদেউ ভাল মানুহ আছিল যে, সেইকাৰণে মৃত্যুৰ সময়ত তেওঁ অকণো কষ্ট নাপালে। কিন্তু এতিয়া আমি যদি সেইবোৰ ভাবি কন্দা কটা কৰি থাকোঁ, তেওঁৰ আত্মাই জানো শান্তি পাব ক? বুজিলি নে নাই? কিন্তু মাহে, লগৰ ল'ৰাবোৰক যেতিয়া দেউতাকৰ লগত ক'ৰবালৈ ওলাই যোৱা দেখোঁ বা কথা পতা দেখোঁ, তেতিয়া মোৰ মনটো বহুত বেয়া লাগে জানা। দেউতাই ব্যৱহাৰ কৰা প্ৰতিটো বস্তুৱে দেউতাক সোঁৱৰাই দিয়ে, আৰু আজিকালি মাৰ মুখখন দেখিলে মোৰ বহুত দুখ লাগে। বেয়া লগাটো স্বাভাৱিক, কাৰণ দেউতাকৰ অবিহনে এজনী মাকে ঘৰখন চম্ভালাটো বৰ কষ্টকৰ। এটা কথা কি জান পিকু, তোৰ মাৰৰ ওপৰত মোৰ বহুত বিশ্বাস আছে। বাইদেউয়ে সকলো বাধা নেওচি আগবাঢ়ি যাব পাৰিব। বাইদেউয়ে এতিয়াৰ পৰা অকলে সকলো কাম কৰিব পাৰিব, কাৰো ওপৰতে নিৰ্ভৰ নকৰাকৈ। কাৰণ মানুহে দেখিও শিকে, ঠেকিও শিকে। মাহে, হেল্ল' বিষ্ণু। অ ৰাজ, ক'ত আছ তই? আমি কেফে এখনলৈ গৈ আছোঁ। আচ্ছা, তোক লগ কৰিবলগীয়া আছিল। আচ্ছা, তই এটা কাম কৰ, তই তালৈকে আহি যা, মই পামগৈ এতিয়া। অ'কে, ঠিক আছে, মই গৈ আছোঁ, তই আহি যা। ব'লা। হে ভগৱান, তুমি ইয়াৰ কিহৰ সংকেত দিছা? এনেকৈ জ্বলোৱা চাকি নুমাই যোৱাটো শুভ লক্ষণ নহয়। ইমানখিনিতো হৈ গ'ল, আৰু কি হ'ব বাকী আছে? আপুনি য'তেই আছে তাৰ পৰাই আমাক আশীৰ্বাদ কৰক। আপুনি আহক, আহক। ভাল নহয় আপোনাৰ? আছো আৰু। দাদাৰ কথাটো শুনি বৰ বেয়া লাগিল বৌ। দাদাৰ নিচিনা ইমান ভাল মানুহ এজনক এনেকৈ নিব বুলি ভবাই নাছিলোঁ। দাদাৰ কথাটো শুনি মোৰ একেবাৰে আচন্দ্ৰাই কৰি গ'ল। ভগৱাননো ইমান নিষ্ঠুৰ হ'ব লাগেনে? পৃথিৱীত ইমানবোৰ বেয়া মানুহ আছে, সেইবোৰক নিবলৈ নেদেখিলে, দাদাৰ নিচিনা ভাল মানুহ এজনকহে ইমান সোনকালে নিবলৈ পালে। কি কৰিব আৰু, তেখেতৰ আয়ুস চাকে ইমানখিনিয়ে চাউল আছিল। এতিয়া যি হ'ল সেয়া মানি লোৱাৰ বাহিৰে আৰুতো একো উপায় নাই। ভাগ্য ভাল, ছোৱালীজনী দি ল'লে। এতিয়া ল'ৰাটোৰ কিবা এটা হোৱাহেঁতেন ভাল আছিল। বাৰু আপুনি বহকচোন, মই ভিতৰৰ পৰা অকণমান আহোঁগৈ। নালাগে, ৰ'ব, চাহ বনাব নালাগে, মই খায়েই আহিছোঁ। অকণমান বহকচোন, আমি কথাকে অলপ পাতোঁ। মানে তাইক বোলে গিৰিয়েকৰ ঘৰত বৰ অত্যাচাৰ কৰে, হয়নে? আৰাধনা ইমান ভাল ছোৱালী, ৰূপে গুণে এজনী লেখত ল'বলগীয়া ছোৱালী। তাইৰ নিচিনা ছোৱালী এজনী বোৱাৰী হিচাপে পোৱাটো সিহঁতৰ ঘৰৰ কাৰণে সৌভাগ্যৰ কথা। ইমান মৰম লগা ছোৱালীজনীক বাৰু সিহঁতে এনেকুৱা অত্যাচাৰ কৰিব লাগেনে? আৰাধনা,
পৌ আপোনাক কথা এটা সোধো। হয় সোধকচোন। আমাৰ আৰাধনা বাৰু শহুৰেকৰ ঘৰত সুখেৰে আছেনে? কিয় বা সুধিলে তেনেকে আপুনি? নহয় মানে আৰাধনা ঘৰৰ ওচৰলৈকে আমাৰ ভতিজা ছোৱালী এজনী বিয়া দিছোঁ নহয়, তাই দুটামান কথা ক'লে, সেইকাৰণেহে সুধিছোঁ। আপোনাৰ ভতিজা ছোৱালী কোননো? এজনী আছে, আপুনি চিনি নাপায়। বাৰু কি শুনিছে কথাটো কওকচোন। মানে তাইক বোলে গিৰিয়েকৰ ঘৰত বৰ অত্যাচাৰ কৰে, হয়নে? আৰাধনা ইমান ভাল ছোৱালী, ৰূপে গুণে এজনী লেখত ল'বলগীয়া ছোৱালী, তাইৰ নিচিনা ছোৱালী এজনী বোৱাৰী হিচাপে পোৱাটো সিহঁতৰ ঘৰৰ কাৰণে সৌভাগ্যৰ কথা। ইমান মৰম লগা ছোৱালীজনীক বাৰু সিহঁতে এনেকুৱা অত্যাচাৰ কৰিব লাগেনে? মই তাইক সদায় নিজৰ ছোৱালী বুলি ভাবোঁ, জানেনে? তাই ভাল হোৱাটোকে সদায় কামনা কৰোঁ। আৰু তাই যদি কিবা এটা বেয়া শুনো, মোৰ সঁচাকৈ বৰ দুখ লাগি যায়, জানেনে? তাইৰ অতীতটোৰ কাৰণে সকলোৱে এতিয়া তাইকে জগৰীয়া কৰিছে, কিন্তু মোৰ বিশ্বাস তাইৰ মৰমে সকলোকে আপোন কৰি ল'ব আৰু সকলো পাহৰি সবেই তাইক আদৰি ল'ব। অনিৰুদ্ধহে তাইক এৰিছে, তাইতো তাক এৰা নাই, তাত তাইৰ কি দোষ? তাকেইতো, এটা ল'ৰাকে তাই ভাল পাইছে আৰু সেই ল'ৰাটোৰ লগতে তাই বিয়াত বহিম বুলি কৈছে আৰু ঘৰতো জনাই দিছে, বেলেগৰ নিচিনাকৈতো আৰু তাই। বাৰু বাদ দিয়ক সেইবোৰ কথা, এনেইতো তাইক অনিৰুদ্ধলৈকে বিয়া দিলোহেঁতেন, কিন্তু সি শেষ সময়ত এনেকুৱা এটা কাম কৰিলে কাৰণেহে ৰাজলৈ বিয়া দিব লগা হ'ল। আৰু ৰাজেও নিজেই প্ৰস্তাৱটো দিছিলে, মাজনীকো বহুত বুজাব লগা হৈছিলে মান্তি কৰাবৰ কাৰণে। এতিয়া এনেকুৱা এটা ঘটনা হ'ল বুলি গাঁৱৰ ছোৱালী এজনীক কোনখতে ঘৰত বহাই থওঁ কওকচোন। অঁ আমি এইবোৰ কথা সকলো বুজো বৌ, কিন্তু মানুহবোৰে যে নুবুজে। বাৰু বৌ মই এতিয়া আহোঁ। হয় ভাল বাৰু। দাদা, 13 বছৰীয়া ল'ৰাৰ কাপোৰ হ'ব নেকি? অঁ হ'ব হ'ব, দেখুৱাবচোন। আপুনি এইখিনি চাই লওক দেই। অঁ অঁ, তলৰখিনিওতো? অঁ তলৰখিনিও। পেহী, এইটো অৰণক কেনেকুৱা লাগিব? আচলতে ইমান কাপোৰ যে মোৰ কোনটো ল'ম কোনটো নল'ম লাগে। এইটো কিন্তু সি বৰ ভাল পাব জানানে, তাৰ লগত মেটছো কৰিব ন? ঠিক আছে ঠিক আছে, এইটোৱে লোৱা। দাম দৰ ঠিক কৰাচোন দাদা। এইটোৰ দাম কিমান? এইটো বেছি নলওঁ, আপুনিও 1000 কৰি দিব। ঠিক আছে পেহী। এই হেৰি কৰাচোন, আমি ঘৰলৈ যোৱাৰ আগতে একাপ কফি খাম দেই। কথাটো বেয়া নহ'ব, ঠিক আছে ওচৰতে ক'ৰবাত পাই যাম।